হাতমা পাছত গাতৰ পৰা উদ্ধাৰ হৈছে যাদব সুতিয়া মৃততে পত্নী কন্যা মিলি হত্যা কৰি পুতিত হৈছিল গাতত পাৰিবাৰিক কন্দলৰ বাবে যাদবক হত্যা কৰিছিল পত্নী আৰু কন্যাই আজি আৰক্ষীৰ আগত হত্যা কৰাৰ স্বীকাৰোক্তি প্ৰদান কৰিছে কন্যাই ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে দণ্ডাধীশ আৰু আৰক্ষী হাত মাহৰ পাছত গাতৰ পৰা উদ্ধাৰ কৰা হৈছে মৃতদে পাৰিবাৰিক কন্দলৰ বাবে কিদৰে তেওঁক মৃত্যুক আকোৱালি লৈছিল সেই খবৰ আমি আপোনালোকক জনাইছো আৰু গুকামুখত এই হিহনকাৰী ঘটনা সংঘটিত হৈছিল হাত মাহ পূৰ্বে আৰু হাত মাহৰ পাছত গাতৰ পৰা উদ্ধাৰ কৰা হৈছে মৃততে পত্নী কন্যাই মিলি হত্যা কৰি গাতত পুতিত হৈছিল আৰু পাৰিবাৰিক কন্দলৰ বাবে এই সমগ্ৰ কাণ্ড সংঘটিত হৈছিল আৰু আজি আৰক্ষীৰ আগত হত্যা কৰাৰ স্বীকাৰোক্তি প্ৰদান কৰিছে কন্যাই আমি জনাই আছো সাতটা মাহৰ পাছত গাতত পুতি থোৱা অৱস্থাত মৃততে উদ্ধাৰ পত্নী কন্যাই মিলি হত্যা কৰিছিল এজন লোকক পাৰিবাৰিক কন্দলৰ বাবে মৃত্যুক আকোৱালি লৈছিল এগৰাকী ব্যক্তিয়ে ঘটনাৰ স্থান হৈছে গুকামুখ গুকামুখত সংঘটিত হৈছে এই হিহৰণকাৰী ঘটনা যাদৱ চুতীয়াক হত্যা কৰিছে পত্নী আৰু কন্যাই আৰু সাত মাহৰ পাছত তেওঁৰ মৃতদেহ আজি উদ্ধাৰ কৰা হৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা